মাছত ফৰ্মেলিন আছে নেকি? থলুৱা মাছত ফৰ্মেলিন থাকে নেকি? পুখুৰীৰ মাছত ইউৰিয়া সাৰ দিছে নেকি? মাছৰ বজাৰত মীন বিভাগৰ তালাচী। নগাঁও জিলাৰ গ্ৰাম্য অঞ্চলত মীন বিভাগে চলালে অভিযান। আপোনাৰ পুখুৰীৰ মাছত বিষাক্ত সাৰ দিছে যদি আপুনি পৰিব পাৰে বিপদত। শেহতীয়াভাৱে মাছক লৈ চৰ্চা হৈছিল, মাছক লৈ বিতৰ্ক হৈছিল। নগাঁৱৰ মাছ উজনি অসমলৈ পঠিয়াই নে নপঠিয়াই সেই সন্দৰ্ভত ৰাজ্যজুৰি হৈছিল তীব্ৰ বিতৰ্ক। ইয়াৰ পৰৱৰ্তী সময়ত পুখুৰীৰ মাছত ইউৰিয়া সাৰ দিয়াৰ প্ৰসংগও আহিছিল চৰ্চালৈ। আৰু অৱশেষত নগাঁও জিলাৰ গ্ৰাম্য অঞ্চলত মীন বিভাগে চলালে অভিযান। নগাঁও জিলাৰ মীন বিভাগৰ তৰফৰ পৰা ইতিমধ্যে উত্তৰ পশ্চিম নগাঁও অঞ্চলৰ 72 এৰিয়া যেনেকৈ জুৰিয়া, মেলাকাডিং, গদাইমাৰী, বট্টদবা আদি বিভিন্ন অঞ্চলত মীন বিভাগৰ এটা দলে পুখুৰীবিলাকত গৈ তেওঁলোকে পুখুৰীৰ যিটো পানী আছে সেই পানীটোৰ নমুনা সংগ্ৰহ কৰিছে। সেই পানীৰ নমুনা সংগ্ৰহ কৰাৰ লগতে কিছুমান মাছৰ নমুনা সংগ্ৰহ কৰা দেখা গৈছে। নগাঁও জিলাৰ বিভিন্ন এলেকাত মীন বিভাগৰ চলিল অভিযান। উল্লেখ্য যে উজনি অসমৰ বিভিন্ন দল সংগঠনে নগাঁও জিলাৰ মীন পালকে ফিছাৰীত বিষাক্ত ইউৰিয়া পটাচিয়াম ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন কৰিছিল। ইয়াৰ পিছতেই নগাঁও জিলা মীন বিভাগে উত্তৰ পশ্চিম নগাঁৱৰ জুৰিয়া, দগাঁও, গদাইমাৰী, মেলেকাধিঙৰ বিভিন্ন প্ৰান্তত গৈ মাছত ইউৰিয়া দিছে নেকি সেই সন্দৰ্ভত আৰম্ভ কৰিলে পৰীক্ষা। আৰু এই পৰীক্ষাৰ অন্তত মীন বিষয়াই ক'লে ইউৰিয়া সাৰৰ উপস্থিতি পোৱা নাই মাছত। নিউজবিলাকত আছে যে জুৰিয়াৰ উন্নয়ন খণ্ডতে হওক বা তেনেকুৱা আমি কিছুমান পুখুৰীত ইউৰিয়া ব্যৱহাৰ কৰি মাছ ডাঙৰ কৰাৰ কথা ওলাই আছে। গতিকে আমি চাবলৈ আহিলোঁ আজি ইনস্পেকশ্যনৰ কাৰণে, আৰু গোটেই যিমান পুখুৰীৰ আমি ঘূৰিলোঁ দগাঁও এৰিয়াৰ পৰা ধৰি গুজুৰীয়া বজাৰলৈকে, তাত যিমানবোৰ বস্তা আছে পুখুৰীবিলাকত যিবোৰ আমি নিউজবিলাকত অলৰেডি দেখাই আছিলে আপোনালোকে, সেইবোৰ আমি চেক কৰিলোঁ খুলি খালি। কিন্তু তাত আমি সাধাৰণতে গোটেই আমি ইফালে পানী আৰু মাছৰ নমুনা সংগ্ৰহ কৰিছে মীন বিভাগৰ তৰফৰ পৰা। আৰু ইয়াত যদি ইউৰিয়া সাৰৰ উপস্থিতি ধৰা পৰে তেনেহ'লে একাংশ মৎস্যজীৱী বিপদত পৰাৰ সম্ভাৱনা অধিক। হয়বৰগাঁৱৰ পৰা মুস্তাফা কামালৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099317990 নম্বৰত।